অতি কষ্টৰে দিনে ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে প্ৰতিমাসমূহ যিহেতু মাজত মাত্ৰ কেইটামান দিন আজি আমি দেখুৱাম কিদৰে মৃৎশিল্পীসকলে প্ৰস্তুত কৰি উলিয়াইছে প্ৰতিমাসমূহ চাওঁহক আমাৰ এই বিশেষ প্ৰতিবেদনত পবিত্ৰ মাটি বুলি কয় এবাৰ কৌ আনিছেনে আইছে এইলাতো দিব লাগিব যিটো আমাৰ নিয়ম ক'ৰ পৰা আনিছে কলকাতাৰ পৰা আহিছে কলকাতাৰ পৰা আহিছে এবাৰ তেওঁলোকে নিদিয়াৰ কথা আছিলে কলকাতাৰ সেই কাণ্ডটোক লৈ এবাৰ তথাপিও পঠিয়াইছে আহি আমি আগতে আনি ৰাখোঁ নাই ইলা তিনি চাৰি বছৰ আগতে আনি ৰাখোঁ ইলা আনি অনাৰ পাছতে ইলা ইটো থাকে আনি থোৱাই থাকে অঁ থোৱাই থাকে আনি ইয়াৰ লগত ই কৰিব লাগে মিক্স কৰিব লাগে এইবিলাক আমাৰ এই ঘৰ নিজৰ ইয়াৰ ইয়াৰ মাটিৰ লগত মিক্স কৰিব লাগে মাটিসমূহ ক'ৰ পৰা আনে মাটি বাহিৰৰ পৰা আনো আমি সোণাকাষ্টিৰ যি মাটি দিব লাগে পবিত্ৰ মাটি বুলি কোৱা হয় সেই মাটিও ব্যৱহাৰ কৰেনে হয় পবিত্ৰ মাটি এবাৰ অসুবিধা হৈছে নেকি মাটি অনা নহয় অসুবিধা হোৱা নাই আৰু বিক্ৰী কেনেকুৱা হয় আপোনালোকৰ হয় ভাল হয় যিহেতু এবাৰ সোণাকাষীত নিদিয়াৰ কথা কৈছিল মাটি কলকাতাৰ যি কাণ্ড ধৰখন কাণ্ডটো হৈছিল এবাৰ অসুবিধা হৈছে নেকি অনা অসুবিধাটো হ'ব মানে এইটো মাটি এলা হেৰি কৰিছে মেকআপ কৰি দিছে যোনে মাটি দায় সেই মেকআপ কৰি দি আছে আপোনালোকে ক'ৰ পৰা আনে আমাৰ মাটি যেতিয়া হেৰি আমিনগাঁৱৰ পৰা আনে শিল্পী কি মণ্ডপ নিৰ্মাণকৰ্তা সকলো এতিয়া ব্যস্ত হৈ পৰিছে কাৰো আহৰি নাই মূৰ তুলি চাবলৈও সময় নাই যিহেতু মাজত মাত্ৰ কেইটামান দিন দুৰ্গা পূজালৈ দুৰ্গা পূজাক লৈ মৃৎশিল্পীসকলৰ ব্যস্ততানো কেনেদৰে তেওঁলোকে দিন ৰাতি একাকাৰ কৰি কাম কৰিছে আমি এই সমগ্ৰ প্ৰতিবেদনৰ ক্ষেত্ৰত দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ মোক সহযোগ কৰিছিলে কংকনে কংকনৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ ৰিপৰ্ট দি আছাম ট্ৰিবিউন Do not forget to like, share, and subscribe to the Assam Tribune.